হ'ব সেইটো হ'ল আমাৰ অসম চৰকাৰে শিক্ষা খণ্ডৰ বাবে এখন স্বেচ্ছামূলক সেৱা আসম আইন আমি আনিব বিচাৰিম বা আমি আনিম অৰ্থাৎ ভলণ্টাৰী ছাৰ্ভিচ এক্ট ভলণ্টাৰী ছাৰ্ভিচ এক্টত কোনোবা খালী হৈ থকা পদত আমাৰ কোনো শিক্ষিত যুৱক শিক্ষিত যুৱতীয়ে তাতে তেওঁ চাকৰি কৰিব পাৰিব আৰু তেখেতৰ নিযুক্তি সেই মহাবিদ্যালয়খনৰ পৰিচালনা সমিতি বা সেই বিদ্যালয়খনৰ পৰিচালনা সমিতিয়ে তেখেতক নিযুক্তিটো দিব পাৰিব আৰু তাৰ কাৰণে এটা ফিক্স পে পাব কিন্তু আটাইতকৈ ডাঙৰ বেনিফিটটো হ'ব যে আমাৰ যি নিযুক্তি প্ৰক্ৰিয়াসমূহ চলিব সেই নিযুক্তি প্ৰক্ৰিয়াসমূহৰ কাৰণে এই ভলণ্টিয়াৰ ছাৰ্ভিচ এক্টৰ অধীনত কাম কৰা ব্যক্তিসকলে তেওঁলোকে তাত 3 নম্বৰ বা 5 নম্বৰ তেওঁলোকে এটা নম্বৰ পাব সেই নম্বৰটোৱে তেওঁলোকক অনাগত দিনত স্থায়ী চাকৰি লাভ কৰাৰ ক্ষেত্ৰত সহায় হ'ব অৰ্থাৎ আমি প্ৰধান শিক্ষকসকলক আমি অধ্যক্ষসকলক এম্পাৱাৰ কৰিব বিচাৰিছোঁ যাতে বিদ্যালয় বা হায়াৰ ছেকেণ্ডেৰী স্কুলখনত পদ এটা খালী হৈ যাতে নাথাকে খালী হৈ থকাৰ কাৰণে যাতে ছাত্ৰ ছাত্ৰীয়ে স্কুল এৰি যাব নালাগে বিদ্যালয় এৰি যাব নালাগে শিক্ষাটো যাতে কণ্টিনিউ হ'ব পাৰে তাৰ কাৰণে এই শিক্ষাখণ্ডত ভলণ্টাৰী এডুকেশ্যনেল ছাৰ্ভিচ এক্ট এখন প্ৰৱৰ্তন কৰাৰ কথা আমাৰ চৰকাৰে আজি আমি আলোচনা কৰিছোঁ।